কেতিয়াবা কি হয় চাবচোন আমাৰ কি হেকুটি আহি থাকে আপোনাৰ এনেকুৱা আমি কেতিয়াবা কৰি থাকোঁ খাদ্য খালে আপোনাৰ বা আপোনাৰ ধৰি লওক কি হয় আমি কেতিয়াবা লগাতকৈ যদি বেছি খাদ্য আপোনাৰ কি হেকুটি আহিব ধৰে আপোনাৰ এনেকুৱা কণ্ডিশ্যন হৈ যায় আমাৰ হেকুটি আহি থাকে কিন্তু আমি ৰখাব নোৱাৰা হৈ যাওঁ আপোনাৰ তো আপোনাৰ ধৰি লওক সকলোৰে হয় সকলোৰে ক্ষেত্ৰত আপোনাৰ কি কেতিয়াবা আপোনাৰ এই হেকুটি আহে আপোনাৰ মাজে মাজে আপোনাৰ কিন্তু এই হেকুটি কিয় আহে আমাৰ কেতিয়াবা হয়তো আমাৰ জানিবৰ মন যায় কি কাৰণত এই হেকুটি আহে আপোনাৰ তো এই হেকুটি যে আহে আপোনাৰ যিটো আমাৰ হিকাপ বুলি কয় আপোনাৰ তো এই বিষয়ে আজি ভিডিঅ'টোত মই আলোচনা কৰিম তো মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো মই আলোচনা কৰিম এতিয়া হেকুটি হোৱাৰ বিষয়ে এইটো আমাৰ ইংৰাজী শব্দত কি কয় হিকাপ আপোনাৰ হিকাপ বুলি কয় তো চাওক আমাৰ কেতিয়া হেকুটি আহে আপোনাৰ যেতিয়া আমি ধৰি লওক লগাতকৈ বেছি খাদ্য খালোঁ আপোনাৰ বা আমি কি ধৰি লওক মছলাজাতীয় বস্তু যদি আমি বেছিকৈ যদি খাওঁ তেতিয়া আমাৰ কি হয় আমাৰ পাকস্থলীত গৈ আপোনাৰ এই খাদ্যবিলাকে আমাৰ কি ইৰিটেশ্যন কৰে আপোনাৰ তো যেতিয়া ইৰিটেশ্যন কৰে আপোনাৰ ইৰিটেশ্যন হ'লে আপোনাৰ কি এই মাচুলবিলাক আপোনাৰ কি কণ্ট্ৰেকশ্যন হৈ যায় কণ্ট্ৰেকশ্যন মানে ধৰি লওক আপোনাৰ কি সংকোচন হয় যদি এনেকুৱা হয় আপোনাৰ কি এনেকুৱা খচি যায় আপোনাৰ তো এই যেতিয়া সংকোচন হ'ব আপোনাৰ কণ্ট্ৰেকশ্যন হ'ব আপোনাৰ তেতিয়া আমাৰ কি হেকুটি আহিব ধৰে এনেকুৱা হয় যে আমি কি ৰখাব নোৱাৰোঁ আমাৰ হেকুটি আহিলে আপোনাৰ তো এই কাৰণে আমাৰ কি হয় এই হেকুটি আহে আপোনাৰ তো এতিয়া এই হেকুটি হোৱাৰ কাৰণসমূহ কি আপোনাৰ কি কাৰণত আমাৰ এই হেকুটি আহিব পাৰে তো ফাৰ্ষ্ট কাৰণ হৈছে যদি আমি কি লগাতকৈ যদি বেছি খাদ্য খাওঁ আৰু আমি তেল মছলা দিয়া বস্তু যদি বেছিকৈ খাওঁ আমি তেতিয়া আমাৰ কি হ'ব পাৰে এই পাকস্থলীত গৈ আমাৰ কি ইৰিটেশ্যন হ'ব পাৰে আপোনাৰ তো তাৰ কাৰণে আমাৰ কি হ'ব মাচুল কণ্ট্ৰেকশ্যন হ'ব আপোনাৰ সংকোচন হ'ব আৰু তেনেকৈ আমাৰ কি এই হেকুটি আহে আপোনাৰ এইটো হৈছে আমাৰ কি ফাৰ্ষ্ট কাৰণ আমাৰ তাৰপিছত হ'ব পাৰে নেক্সট কাৰণটো হ'ব পাৰে আমি যদি এলকহল যদি আমি বেছিকৈ যদি খাওঁ আপোনাৰ মদ যদি আমি বেছিকৈ খাওঁ তেতিয়া কি হয় আমাৰ এই হেকুটি আহিবলৈ ধৰে আপোনাৰ তো নেক্সট কাৰণটো হৈছে যদি আমি মদ যদি বেছিকৈ খাওঁ তেতিয়া আমাৰ কি এই হেকুটি আহিব ধৰে তাৰপিছৰ কাৰণটো হ'ব কাৰ্বনেটেড ড্ৰিংকছ যেনে ধৰি লওক কোকো কোলা পেপচি এইবিলাক বস্তু খালেও আমাৰ কি এই কেতিয়াবা আমাৰ কি হয় এই হেকুটি আহিব ধৰে তাৰপিছততো হ'ব পাৰে কি ষ্ট্ৰেছ ধৰি লওক আপোনালোকে বহুত চিন্তা কৰি আছে মানসিক চিন্তাত ভুগিছে আপোনাৰ তো তাৰ কাৰণে আপোনাৰ কি এই কেতিয়াবা আপোনাৰ কি এই হেকুটি আহিব পাৰে আপোনাৰ তাৰপিছততো হ'ব পাৰে কি ধৰক কিছুমানে আপোনাৰ কি একেবাৰে আপোনাৰ টাইম নাই আৰু জল্দি একেবাৰে খাদ্যবিলাক আপোনাৰ খাব ধৰে আপোনাৰ একেবাৰে কম সময়তে আপোনাৰ খাবলৈ চেষ্টা কৰে তেতিয়া কি হয় আপোনাৰ এই মুখেৰে আপোনাৰ এই বায়ু যি আছে আপোনাৰ এই বায়ুটো আপোনাৰ মুখেৰে লগাতকৈ বেছিকৈ সোমাই যায় আপোনাৰ তো এই বায়ু যেতিয়া আপোনালোকে জল্দি খাব মুখেদি যেতিয়া আপোনাৰ বায়ু বেছিকৈ সোমাই যাব আপোনাৰ তেতিয়াও আপোনাৰ কি হয় এই হেকুটি আপোনাৰ হোৱাৰ চান্স থাকে আপোনাৰ তো এইবিলাক হৈছে আমাৰ কি হেকুটি হোৱাৰ কাৰণ তো এতিয়া আপোনাৰ ধৰি লওক হেকুটি আহিলে কৰিব কি আপোনালোকে তো চাওক ফাৰ্ষ্ট যদি আপোনাৰ হেকুটি যদি আহি থাকে ফাৰ্ষ্ট আপোনালোকে কৰিব পাৰে কি আপোনালোকে পানী বেছিকৈ খাব পাৰে কাৰণ আপোনাৰ কি হেকুটি অহা মানে কি আপোনাৰ ষ্টমাকত পাকস্থলী আপোনাৰ ইৰিটেশ্যন হৈ থাকিব আপোনাৰ তো আপোনালোকে পানী যেতিয়া বেছিকৈ খাই থাকিব আপোনাৰ তেতিয়া আপোনাৰ কি হ'ব এই হেকুটি হোৱাটো আপোনাৰ কি লাহে লাহে আপোনাৰ কি কমি আহিব এইটো হৈছে আমাৰ কি ফাৰ্ষ্ট আমি কি এইটো উপায় কৰিব পাৰোঁ ঘৰতে নেক্সট কৰিব পাৰোঁ কি আপুনি ধৰি লওক কি আপুনি অলৰেডি পানী খাইছে আপোনাৰ পানী খাবলৈ মন নাই তেতিয়া আপোনাৰ হেকুটি আহিছে তেতিয়া কি কৰিব পাৰে কি আপোনালোকে চেনি অকণমান লৈ লাহে লাহে আপোনালোকে কি চবাই খাব পাৰে আপোনাৰ এই চেনি আপোনাৰ চবাই খালেও আপোনালোকে হেকুটি অহাটো আপোনাৰ কমি যায় বা আপোনালোকে আপোনাৰটো মিশ্ৰি তাল মিশ্ৰি যি কয় সেইটো আপোনালোকে খাব পাৰে তো এই বস্তুবিলাক খালেও আপোনাৰ কি হেকুটি হোৱাটো আপোনাৰ কমি আহে তাৰোপৰি আপোনালোকে কৰিব পাৰে কি বৰফৰ যি টুকুৰা থাকে সেই বৰফৰ টুকুৰা আপোনালোকে ভাঙি সৰু সৰু কৰি লৈ সেই বৰফৰ টুকুৰা যদি আপোনালোকে খাই দিয়ে আপোনাৰ তেতিয়া এই যে আপোনাৰ কি পাকস্থলীত আপোনাৰ এই মাংসপেশীবিলাক মাছবিলাক আপোনাৰ কণ্ট্ৰেকশ্যন হৈ থাকে তেতিয়া আপোনাৰ কি যেতিয়া আপোনাৰ এই বৰফটো ভিতৰত যাব আপোনাৰ ভিতৰত গ'লে আপোনাৰ কি মাছবিলাক আপোনাৰ ৰিলেক্স হয় আপোনাৰ তেতিয়া কি হ'ব আপোনাৰ এই হেকুটি হোৱাটো আপোনাৰ কি লাহে লাহে আপোনাৰ বন্ধ হৈ যায় আপোনাৰ তাৰোপৰি ধৰি লওক আপোনালোকৰ ঘৰত যদি আপোনাৰ এণ্টাচিড বটল ধৰি লওক জেলুচিল হওক বা ডাইজিল তেনেকুৱা যদি বটল থাকে আপোনালোকে তেনেকুৱা বটলৰ কি ধৰি লওক 1 চামুচ বা 2 চামুচ খাব পাৰে কাৰণ আপোনাৰ কি হয় হেকুটি হোৱা মানে কি আপোনাৰ ধৰি লওক পাকস্থলীত গৈ আপোনাৰ খাদ্য বস্তু খালে বা কিবা খালে ইৰিটেশ্যন হৈ থাকে তো এই এণ্টাচিডৰ বটল খালে আপোনাৰ কি ঠাণ্ডা কৰে আপোনাৰ কি পাকস্থলীত গৈ আপোনাৰ কি সেইখিনি নিউট্ৰেলাইজ কৰি বা এচিড হওক বা আপোনাৰ যি হৈছে আপোনাৰ নিউট্ৰেলাইজ কৰি তেনেকুৱা আপোনাৰ কি হেকুটি কমাত আপোনাৰ কি সহায় কৰে তাৰোপৰি ধৰি লওক এটা কৰিব পাৰে কি যদি ঘৰত যদি ব্ৰেড থাকে আপোনাৰ ব্ৰেড যদি থাকে ভালকৈ ব্ৰেড আপোনাৰ সেকি লৈ আপোনাৰ এখন বা দুখন ভালকৈ সেকি লৈ যদি সৰু সৰু টুকুৰা কৰি লৈ সেই ব্ৰেডৰ টুকুৰা আপোনাৰ খালেও আপোনাৰ কি হেকুটি হোৱাটো আপোনাৰ কি লাহে লাহে কমি আহে তাৰোপৰি আৰু এটা কৰিব পাৰে কি পানী আপোনাৰ গাৰ্গুল কৰিব পাৰে পানী গাৰ্গুল কৰিছে পানী গাৰ্গুল কৰি মুখত যদি লৈ আপোনাৰ তেনেকুৱা আপোনাৰ কৰিলেও আপোনাৰ কি হেকুটি হোৱাটো আপোনাৰ কি কমি যায় তো ফেনেকল আজিৰ ভিডিঅ'টো সৰু ভিডিঅ' আছে আৰু এই ভিডিঅ'টো আপোনাৰ কি আমাৰ বনাইছোঁ যে এইটো আমাৰ কি কমন টপিক হয় মানে বহুতো মানুহৰ সকলোৰে ক্ষেত্ৰত আপোনাৰ কেতিয়াবা নহয় আপোনাৰ কি হেকুটি আহে কিন্তু আমাৰ কি জানিব মন যায় কিয় হয় তো এই বিষয়ে এই ভিডিঅ'টো আজি মই আলোচনা কৰিলোঁ যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব তো ফ্ৰেণ্ডসকল ধন্যবাদ